নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অৱশেষত ঘোষণা কৰা হ'ল অসম চৰকাৰৰ তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল। আজি পুৱা 11 বজাৰ লগে লগে অনলাইন যোগে ঘোষণা কৰা হ'ল বহু প্ৰতীক্ষিত তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল। সেবাৰ ৱেবছাইট www.sebaonline.org-ৰ জৰিয়তে পৰীক্ষাৰ্থীসকলে নিজৰ নিজৰ ফলাফলসমূহ লাভ কৰিছে। উল্লেখযোগ্য যে যোৱা 28 আগষ্টত ৰাজ্য চৰকাৰৰ তৃতীয় বৰ্গৰ 13,300 পদৰ বাবে অনুষ্ঠিত হৈছিল এই লিখিত পৰীক্ষা। ৰাজ্য চৰকাৰৰ এই বৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ অংশস্বৰূপ এই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাবে ৰাজ্যত মুঠ 4,00,000 প্ৰাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল। ইয়াৰে 13,341 পদৰ বাবে অনুষ্ঠিত হোৱা চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল যোৱা 18 অক্টোবৰত ঘোষণা কৰা হৈছিল। পৰৱৰ্তী খবৰ, 5-দিনীয়া ভ্ৰমণসূচী সামৰি অসমৰ পৰা উভতিল বলিউডৰ কুইন কংগনা ৰাণাৱত। ছবিৰ শ্বুটিঙৰ বাবে টীমসহ পুনৰ অসমলৈ আহিব কংগনা ৰাণাৱত। যোৱাৰ আগত সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে বলিউড কুইন কংগনা ৰাণাৱতে। অসমৰ 5-দিনীয়া ভ্ৰমণ সামৰি পুনৰ উভতিল বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী কংগনা ৰাণাৱত। উভতনী যাত্ৰাৰ প্ৰাক মুহূৰ্তত দেওবাৰে পুৱা বৰজাৰ বিমানবন্দৰত সাংবাদিকৰ মুখামুখি হয় অভিনেত্ৰীগৰাকী। সাংবাদিকে কংগনাক অসম ভ্ৰমণৰ অভিজ্ঞতা সন্দৰ্ভত প্ৰশ্ন কৰাত অভিনেত্ৰীগৰাকীয়ে কয় যে অসম অতি ধুনীয়া ঠাই, মই কেইবাৰো অসমলৈ আহিছোঁ। তেওঁ লগতে কয় যে অচিৰে শ্বুটিঙৰ উদ্দেশ্যে তেওঁৰ টীমৰ সৈতে পুনৰ অসমলৈ আহিব। উল্লেখযোগ্য যে কংগনা ৰাণাৱতে তেওঁৰ নতুন ছবি ইমাৰ্জেঞ্চিৰ শ্বুটিঙৰ বাবে লোকেশ্যন বিচাৰি চান্দুপি, কাজিৰঙা, দীপৰ বিলকে ধৰি অসমৰ কেইবাখনো ঠাই পৰিভ্ৰমণ কৰে কংগনা ৰাণাৱতে। অসম এৰাৰ পূৰ্বে শনিবাৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে কংগনাই। পৰৱৰ্তী খবৰ, আজিও অব্যাহত আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ। এই যুদ্ধৰ পৰা পিছুৱাই অহা সৈনিকক গুলিয়াবলৈ নিৰ্দেশ ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ। এই ভয়ংকৰ দাবী কৰিছে এখন দেশে। শুকুৰবাৰে ব্ৰিটেইনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে ইউক্ৰেইনৰ সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত চোৰাংচোৱা সংস্থাৰ এটা আপডেট টুইট কৰি চাঞ্চল্যকৰ দাবী উত্থাপন কৰিছে। টুইটটোত দাবী কৰা হৈছে যে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ইউক্ৰেইনৰ সৈতে চলি থকা যুদ্ধৰ পৰা পিছসুহকি অহা জোৱানসকলক গুলিয়াই হত্যা কৰাৰ নিৰ্দেশ দিছে। ইয়াৰ বাবে ৰাছিয়াই বিশেষ ইউনিট নিয়োগ কৰা বুলি দাবী কৰিছে ব্ৰিটেইনে। ব্ৰিটেইনৰ চোৰাংচোৱা সংস্থাই এই পদক্ষেপৰ কাৰণ ৰাছিয়াৰ সেনাৰ মাজত যুদ্ধৰ উৎসাহ আৰু মনোবল হ্ৰাস পোৱা বুলি কয়। ব্ৰিটেইনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে লগতে এইটোও কয় যে ৰাছিয়াৰ জেনেৰেলে তেওঁৰ কামাণ্ডাৰসকলক যুদ্ধৰ পৰা পিছুৱাই যোৱা সৈনিকৰ বিৰুদ্ধে অস্ত্ৰ ব্যৱহাৰ কৰিবলৈ কয়। প্ৰতিবেদন অনুসৰি সতৰ্কবাণী দিয়াৰ পিছতো যদি জোৱানসকলে এই নিৰ্দেশ মানি নলয় তেন্তে তেওঁলোকক গুলিয়াই হত্যা কৰাৰ নিৰ্দেশ দিয়া হৈছে। উল্লেখযোগ্য যে ফেব্ৰুৱাৰী মাহৰ পৰা আৰম্ভ হৈছিল ৰাছিয়া আৰু ইউক্ৰেইনৰ এই যুদ্ধ। প্ৰতিবেদন অনুসৰি সতৰ্কবাণী দিয়াৰ পিছতো যদি জোৱানসকলে এই নিৰ্দেশ মানি নলয় তেন্তে তেওঁলোকক গুলিয়াই হত্যা কৰাৰ নিৰ্দেশ দিয়া হৈছে। উল্লেখযোগ্য যে ফেব্ৰুৱাৰী মাহৰ পৰা আৰম্ভ হৈছিল এই যুদ্ধ। প্ৰাৰম্ভিক অৱস্থাত ইউক্ৰেইনত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছিল যদিও সময় বাগৰাৰ লগে লগে ৰুছ সৈন্যৰ আক্ৰমণাত্মক মনোভাৱ হ্ৰাস পাব ধৰাত পুটিনে শেহতীয়াকৈ এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি ব্ৰিটেইনে দাবী কৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দৰং জিলাবাসীৰ বাবে বিশাল সুখবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও বৃহৎ ঘোষণা। দৰং জিলাবাসীৰ বাবে মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে কেইবাটাও ভাল খবৰ। দৰং জিলাৰ মাজেৰে চলিব ৰেল। মঙলদৈ হৈ নিৰ্মাণ কৰা হ'ব বাইপাছ। দৰং জিলাত মেডিকেল কলেজ স্থাপনৰ পৰিকল্পনা চৰকাৰৰ। কলাইগাঁৱত স্থাপন হ'ব মহাবিদ্যালয়। সুভাষ দাসক দক্ষতা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে ঘোষণা।
মঙ্গলদত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে দিলে এই সুখবৰ। পৰৱৰ্তী খবৰ, আৰক্ষীৰ বৃহৎ সফলতা, মাওবাদীৰ 650 জন সমৰ্থকৰ আত্মসমৰ্পণ। উৰিষ্যা আৰক্ষীৰ বৃহৎ সফলতা, শীৰ্ষ বিষয়াই জনোৱা মতে উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশৰ সীমান্তত বসবাস কৰা মাওবাদীৰ 650 জন সমৰ্থকে আৰক্ষীৰ সন্মুখত আত্মসমৰ্পণ কৰিছে। ইয়াৰে অধিকাংশ স্থানীয় গাঁও সমিতিৰ সদস্য বা মালকানগিৰি জিলাৰ স্বাভিমানজনৰ চেতনা নাট্যমণ্ডলীৰ সদস্য। চেতনা নাট্যমণ্ডলী ভাৰতীয় কমিউনিষ্ট পাৰ্টী চমুকৈ মাওবাদী CPI মাওবাদীৰ সৈতে জড়িত এক সাংস্কৃতিক সংগঠন। DIG ৰাজেশ পণ্ডিতে কয় যে হিংসাত্মক কাৰ্যকলাপৰ উপৰিও আত্মসমৰ্পণ কৰা মাওবাদী সমৰ্থকসকলে মাওবাদীক সহায় কৰি আহিছিল। আটাইকেইজনে আত্মসমৰ্পণৰ পূৰ্বে মাওবাদী মুৰ্দাবাদৰ শ্লোগান দিয়ে। আত্মসমৰ্পণৰ সময়ত তেওঁলোকে মাওবাদীৰ ইউনিফৰ্মো জ্বলাই দিয়ে। স্বাভিমান মণ্ডলত 182খন গাঁও আছে বুলি তেওঁ জানিবলৈ দিয়ে। বছৰৰ আৰম্ভণিতেও স্বাভিমানজনত শ মাওবাদী সমৰ্থকে আৰক্ষীৰ সন্মুখত আত্মসমৰ্পণ কৰিছিল। পৰৱৰ্তী খবৰ, ভয়ত কঁপিছে চীন, ভাৰতৰ ওপৰত চকু ৰাখিবলৈ ভাৰত মহাসাগৰলৈ পঠিয়ালে চোৰাংচোৱা জাহাজ। ভাৰতৰ সৈতে চীন বিবাদ অতি পুৰণি। শেহতীয়াকৈ লাডাখ সংকটক লৈ দুয়োখন দেশৰ মাজৰ সম্পৰ্ক আৰু অধিক বেয়া হৈছে। আৰু ইয়াৰ মাজতে ভাৰতে 10 নাইবা 11 নৱেম্বৰত উৰিষ্যাৰ আব্দুল কালাম দ্বীপৰ পৰা 2200 কিলোমিটাৰ দূৰত্ব ভেদি মিছাইল পৰীক্ষণ কৰাৰ কথা। সেয়ে ভাৰতৰ মিছাইল কাৰ্যসূচীৰ ওপৰত চকু ৰাখিবলৈ চীনে ভাৰত মহাসাগৰলৈ প্ৰেৰণ কৰিছে ইৱান 6 নামৰ চোৰাংচোৱা জাহাজ। প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সূত্ৰই সদৰি কৰা মতে ইণ্ডোনেছিয়াৰ বালি উপকূলৰ পৰা ভাৰত মহাসাগৰত প্ৰৱেশ কৰিছে চীনৰ গুপ্তচৰ জাহাজ ইৱান 6। ভাৰতৰ ক্ষেপণাস্ত্ৰ কাৰ্যসূচী নিৰীক্ষণ কৰিবলৈয়েই চীনে এই জাহাজখন প্ৰেৰণ কৰা বুলি সন্দেহ কৰা হৈছে। জানিব পৰা মতে ইৱান 6ৰ মুখ্য দায়িত্ব হৈছে ভাৰতীয় প্ৰতিৰক্ষা গৱেষণা আৰু উন্নয়ন সংস্থাৰ দ্বাৰা মিছাইল পৰীক্ষামূলক উৎক্ষেপণ নিৰীক্ষণ কৰা। পৰৱৰ্তী খবৰ, বজালীৰ গলিয়াৰ টলগেটৰ বিৰুদ্ধে প্ৰতিবাদ আম আদমী পাৰ্টীৰ। বজালীত আম আদমী পাৰ্টীৰ অসম প্ৰদেশৰ সদস্যই সাব্যস্ত কৰে প্ৰতিবাদ। প্ৰতিবাদৰ মাজতেই বজালীৰ 31নং ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বজালীৰ গলিয়াৰ টলগেটৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল আম আদমী পাৰ্টীয়ে। উল্লেখযোগ্য যে প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়তে প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে লাঠিচালনা কৰাৰ পৰিস্থিতি উদ্ভৱ হয়। আৰক্ষীয়ে কেইবাজনো প্ৰতিবাদকাৰীক আটক কৰিছে।